কাপোৰ খুলি যাব বুলিয়ে কৈছো, নিজে নিজে খুলিব। মই কৈছো যে কাপোৰ খুলি যাব, মই কাপোৰ ফালে কথা কৈছো নেকি? ভূপেন বৰা ডাঙৰীয়া, ভূপেন বৰা ডাঙৰীয়া হল এই, তেওঁ লিখিছে ক'ৰবাত কাপোৰ খোলাটো অপসংস্কৃতি। কাপোৰ খোলাটো যদি অপসংস্কৃতি হয়, এই অপসংস্কৃতিৰ মূল বাহক হল ভূপেন বৰা। এনেকে খোলা নাছিল, কাপোৰ ফলা নাছিলে, মনত নাই? এই গৰুসুতিত যে কিবা এটা হৈছিলে, বেদখলকাৰীক আমি যে আঁতৰাইছিলো দাদাৰে জেগাত, দাদাৰ ওচৰতে আছে, মংগলদেৱে এনে কাপোৰ ফালি দিয়া নাছিল। যদি কাপোৰ ফলাটো অপসংস্কৃতি হয়, এই অপসংস্কৃতিৰ মুখ্য বাহক, মূল বাহক হৈছে ভূপেন বৰা ডাঙৰীয়া। মই কেতিয়াও কাপোৰ ফালি দিম বুলি কোৱা নাই। মই কৈছো যে মই যদি মুখ খোলো, আমি যদি মুখ খোলো, বহুতৰ গাত কাপোৰ নাথাকিব। মই কাকো কাকো নাম কৰি কোৱা নাই, কিন্তু কোনোবাই যদি বুজি লৈছে মোৰে কাপোৰ নাইকিয়া হ'ব, মই কি কৰিম? ভূপেন বৰা ডাঙৰীয়া এইবিলাক কথা কৈ কৈ নিজে দুৰ্যোধন হ'ব, নিজে দুঃশাসন হ'ব। ইলেকশ্যনততো গম পাই যাব, আমিতো আছোঁ ইয়াতে। ইলেকশ্যনত 11টা ছিট জিকিম, 12টা ছিটলৈকে যাম, আকৌ 26ত জিকিম, তেতিয়া গম পাব পাণ্ডৱ কোন, তেতিয়া গম পাব কৌৰৱ কোন। জিকা পাৰ্টিটো পাণ্ডৱ হয়নে নহয়? মহাভাৰতৰ জিকা পাৰ্টিটো পাণ্ডৱ হয়নে নহয়? গতিকে আমি জিকিম, ভগৱানৰ আশীৰ্বাদত আমিয়ে পাণ্ডৱ হ'ম। কাপোৰ খুলি যাব বুলিয়ে কৈছো, নিজে নিজে খুলিব। মই কৈছো যে কাপোৰ খুলি যাব, মই কাপোৰ ফালে কথা কৈছো নেকি? ভূপেন বৰা ডাঙৰীয়া, ভূপেন বৰা ডাঙৰীয়া হল এই, তেওঁ লিখিছে ক'ৰবাত কাপোৰ খোলাটো অপসংস্কৃতি। কাপোৰ খোলাটো যদি অপসংস্কৃতি হয়, এই অপসংস্কৃতিৰ মূল বাহক হল ভূপেন বৰা। এনেকে খোলা নাছিল, কাপোৰ ফলা নাছিলে, মনত নাই? এই গৰুসুতিত যে কিবা এটা হৈছিলে, বেদখলকাৰীক আমি যে আঁতৰাইছিলো দাদাৰে জেগাত, দাদাৰ ওচৰতে আছে, মংগলদেৱে এনে কাপোৰ ফালি দিয়া নাছিল। যদি কাপোৰ ফলাটো অপসংস্কৃতি হয়, এই অপসংস্কৃতিৰ মুখ্য বাহক, মূল বাহক হৈছে ভূপেন বৰা ডাঙৰীয়া। মই কেতিয়াও কাপোৰ ফালি দিম বুলি কোৱা নাই। মই কৈছো যে মই যদি মুখ খোলো, আমি যদি মুখ খোলো, বহুতৰ গাত কাপোৰ নাথাকিব। মই কাকো কাকো নাম কৰি কোৱা নাই, কিন্তু কোনোবাই যদি বুজি লৈছে মোৰে কাপোৰ নাইকিয়া হ'ব, মই কি কৰিম? ভূপেন বৰা ডাঙৰীয়া এইবিলাক কথা কৈ কৈ নিজে দুৰ্যোধন হ'ব, নিজে দুঃশাসন হ'ব। ইলেকশ্যনততো গম পাই যাব, আমিতো আছোঁ ইয়াতে। ইলেকশ্যনত 11টা ছিট জিকিম, 12টা ছিটলৈকে যাম, আকৌ 26ত জিকিম, তেতিয়া গম পাব পাণ্ডৱ কোন, তেতিয়া গম পাব কৌৰৱ কোন। জিকা পাৰ্টিটো পাণ্ডৱ হয়নে নহয়? মহাভাৰতৰ জিকা পাৰ্টিটো পাণ্ডৱ হয়নে নহয়? গতিকে আমি জিকিম, ভগৱানৰ আশীৰ্বাদত আমিয়ে পাণ্ডৱ হ'ম। এইবিলাক লাভ নাই। আজিতো ক'ৰবাত দেখি আছো আপৰ ফালৰ পৰাও বোলে আম আদমীৰ ফালৰ পৰা কৈছে নেকি, কেজৰিৱাল ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'বলৈ। কংগ্ৰেছৰ ফালৰ পৰা কৈ থকা হৈছে ৰাহুল গান্ধী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব লাগে। তৃণমূল কংগ্ৰেছৰ কেইজনে কওঁ কওঁকে আছে মমতা বেনাৰ্জী প্ৰধানমন্ত্ৰী হ'ব লাগে। এই যে ইণ্ডিয়াক ভাগ ভাগ কৰি ইণ্ডিয়া বনাইছে, ইলেকশ্যনৰ সময়লৈকে নাইকিয়া হৈ যাব।